সমাগত ভোগালী বিহু, ভোগালী বিহু উপলক্ষে সমগ্র রাজ্যজুড়ি এতিয়া বিহুক আদরা প্রস্তুতি চলিছে। ভোগালী বিহু যি পরম্পরা, সেই পরম্পরা রক্ষা করে এতিয়া বিভিন্ন স্থানত যি ভোগালী ভেলাঘর, সেই ভেলাঘর নির্মাণের কাম চলি আছে। মই বর্তমান উপস্থিত আছো নগাঁও জেলার রহার মিলনপুর অঞ্চলত। আর এই রহার মিলনপুর অঞ্চল তো দীঘলদৈ মিলনপুর অঞ্চলতো প্রায় পাঁচখন গাঁৱৰ যুবকে মিলি মিলনপুর পথাৰত যি মহামৃত্যুঞ্জয়, সেই মহামৃত্যুঞ্জয়ৰ আর্হি ভেলাঘৰ নির্মাণ কৰিছে আৰু বৰ্তমান নির্মাণৰ কাম চলি আছে। মই মোৰ সতীথগীয়াৰ সামগ্রিক পৰিৱেশ দেখাবলৈ অনুৰোধ জনালো। যিহেতু দীঘলদৈ অঞ্চলৰ পাঁচখন গাঁৱৰ যুবকসকলে মিলে একেলগে মিলি এনেদৰে 50 ফুট উচ্চতার যি ভেৰভেৰি স্থিত মহামৃত্যুঞ্জয় মন্দির, সেই মহামৃত্যুঞ্জয় মন্দিৰৰ আহি তেওঁলোকে এবার ভেলাঘৰ নির্মাণ কৰিছে। পোন প্ৰথমবাৰৰ তেওঁলোকে এই প্রস্তুত যি ভেলাঘৰ নির্মাণৰ কাম হাতত লৈছে আৰু ইতিমধ্যে তেওঁলোকৰ কাম পূর্ণগতিত চলি আছে। যিহেতু বিহুলৈ মাজত মাত্র কেইটামান দিন বাকি আছে, তাৰ লগতে তেওঁলোকে এতিয়া পূর্ণগতিত তেওঁলোকৰ যি ভেলাঘৰ, সেই ভেলাঘৰ নির্মাণৰ কাম চলাই গৈছে। মোৰ সতীৰ্থ ইয়াৰ সামগ্রিক পৰিৱেশ দেখুৱাই গৈছে। এক সুন্দরভাবে তেওঁলোকে পথাৰৰ নৰা আৰু বাঁহেৰে এনেদৰে যি মহামৃত্যুঞ্জয় মন্দির, সেই মহামৃত্যুঞ্জয় মন্দিরের আর্হিত ভেলাঘৰ এবার নির্মাণ কৰিছে। আৰু তেওঁলোকে যি কাম পাঁচখন গাঁৱৰ যুবকসকলে একেলগে মিলি, আচলতে সকলো একেলগে মিলি দিনে ৰাতি এনেদৰে কাম কৰাত ব্যস্ত হৈ পৰিছে। আৰু মোৰ সতীৰ্থ ইয়াৰ সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছে। মই অঞ্চলৰ এগৰাকী যুবক আছে, মই তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিম। যিহেতু আমি জানিব পাৰিছোঁ পোন প্ৰথমবাৰৰ বাবে আপোনালোকে এনেদৰে যি ভেলাঘৰ নির্মাণ কৰিছে, আচলতে কি ক'ব? নমস্কাৰ, পোন প্ৰথমে আপোনালোকৰ মাধ্যমেৰে মই সমূহ অসমবাসী ৰাইজলৈ আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি জনাবলৈ পাই খুব সুখী হ'ম যে আমি দীঘলদৈ, কাকতি গাঁও, পহুপুৰি, আদৰ্শ গাঁও, ন কাকতি গাঁও, মিলনপুৰ আদিকে ধৰি পাঁচখন গাঁৱৰ সমূহ যুৱক আৰু জ্যেষ্ঠ সকলোৱে লগ লাগি আমাৰ ভেৰভেৰি স্থিত মহামৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত এটি ভেলাঘৰ নিৰ্মাণ কৰি আছোঁ। ইতিমধ্যে প্ৰায় 80% কাম আমাৰ সমাপ্ত হৈছে আৰু 10-20% আছে, সেইখিনিও খুব সম্ভৱ আজি বিয়লি বেলা নহ'লেও কাইলৈ ভাগত ওলাই যাব। আৰু এটা কথা আমি নিশ্চয় ক'ব লাগিব, আজি যি আমি মৃত্যুঞ্জয় মন্দিৰৰ আৰ্হিত ভেলাঘৰটি বনাই আছোঁ, ইয়াতে আমাৰ আৰ্থিক খৰচ হিচাপে তেনেকুৱা একো এতিয়ালৈকে হোৱা নাই। যিহেতু আমাৰ অঞ্চলৰ সকলো যুৱকবৃন্দই লগ লাগি তেওঁলোকৰ দেহ মন উজাৰি পৰিশ্ৰম কৰি এই কামভাগ আগবঢ়াই আছে। আৰু এই মন্দিৰভাগ যি আজি হৈছেগৈ, তাতে মই এজন বিশিষ্ট ব্যক্তিৰ নাম ল'বই লাগিব, তেওঁ মোৰ ওচৰতে আছে, মই তেখেতক দেখাই দিম, প্ৰদীপ নাথ। তেখেতৰ মানে নেতৃত্বতে এই মহামৃত্যুঞ্জয় মন্দিৰভাগ ইমানখিনি হৈছেগৈ। এই যি পৰিকল্পনা, সেই পৰিকল্পনা আচলতে আপোনালোকৰ মনলৈ কেনেকৈ আহিলে? এইটো পৰিকল্পনা আমি ঠিক আজিৰ পৰা 1 বছৰমানৰ আগৰ পৰাই ভাবি আছিলোঁ। ভাবি থাকোঁতে থাকোঁতে তাৰপিছতে মোৰ ভাতৃ হীৰকজ্যোতি নাথ, আমাৰ এই ভোগালী মেলাৰ যি সম্পাদক, আমি 2-4 এনেকৈ গাঁৱৰ ল'ৰা বহি আড্ডা মাৰি থাকোঁতে কথা এটা ওলাল যে ভেৰভেৰি স্থিত মহামৃত্যুঞ্জয় মন্দিৰৰ আহি আমি যদি এটা ভেলাঘৰ বনাওঁ কেনেকুৱা হ'ব। তেতিয়া আমি সকলোৱে সহমত দিলোঁ আৰু তেনেকেই আমাৰ মনলৈ ভাৱ আহিল, আমি সকলোৱে সহযোগ কৰি কামখিনি আগবঢ়াই লৈ গৈ আছোঁ। আপোনালোকৰ আমি জানিব পৰা মতে এখন বিহু অনুষ্ঠানো 5-দিনীয়া কাৰ্যসূচী আছে আছে ইয়াতে আমাৰ 5-দিনীয়া এখন কাৰ্যসূচী আছে বিহুৰ লগতে সংগতি ৰাখি। আপোনাৰ উৰুকা নিশাৰ পৰা আৰম্ভ কৰি আপোনাৰ অসমীয়া 3 মাঘলৈকে সাংস্কৃতিক অনুষ্ঠান আৰু বিহুৰ লগত সংগতি ৰাখি সকলো ধৰণৰ আমি কিছুমান ব্যৱস্থা পৰিকল্পনা, বিহুৰ পৰম্পৰা ৰক্ষা কৰি আমি অনুষ্ঠানবোৰ ৰাখিছোঁ। ধন্যবাদ। আচলতে এনেদৰে একতা বুলি ক'ব লাগিব, আচলতে একতাৰ জোৰে এনেদৰে তেওঁলোকে সুন্দৰ এক মহামৃত্যুঞ্জয় আহি এবাৰ ভেলাঘৰ নিৰ্মাণ কৰি আছে। মই যিগৰাকী আচলতে মূল শিল্পী বুলি ক'বলৈ শিল্পীগৰাকী কাষলৈ আহিছোঁ, আচলতে কিমান দিন লাগিছে এইটো? প্ৰায় আজি পূজাৰ পাছৰ পৰাই মানে বাঁহ চাহবিলাক কটা গৈছে, তাৰপিছত আজি এইটো এতিয়া ফ্ৰেমটো যে বনোৱা গৈছে প্ৰায় 1 মাহ লাগিছে আৰু, এমাহ মানে সম্পূৰ্ণ হ'ব আৰু মানে বিহুলৈকে। কি কি প্ৰয়োজন হৈছে ইয়াত? বাঁহটো কমচে কম 150-200 বাঁহ মানে এই ভাগত মানে বহুত 150 বাঁহ খালে আৰু মানে আৰু 20-40 বাঁহ মানে খাব আৰু। নৰা সকলো যুৱকে মিলি কাটিছে? হয়, আমাৰ ল'ৰা মানে যিখিনি আমাৰ কৰ্মীকেইটা আছে মানে বেলেগ হাজিৰা লগোৱা এনেকৈ পইচা অসুবিধা হয় মানে মানে নিজে পৰিশ্ৰম কৰি মানে মানে কাম থাকিব গৈছে আৰু। নিজে নৰা ধান মানে কাৰোবাৰ ঘৰত যাওঁ কোবাই পেলাই খেৰটো লৈ আহোঁ,
এনেকৈ মানে কাম কৰা গৈছে। হয়, ধন্যবাদ। আসলে সকলে মিলি এনেদরে যুগ্ম প্রচেষ্টা, সকলোরে প্রচেষ্টা এনেদরে সুন্দরভাবে যা মূল সতীর্থ দেখা গেছে সুন্দরভাবে মহামৃত্যুঞ্জয় আর্হিত ভেলাঘর নির্মাণ করে দিয়েছে। আর ইতিমধ্যে 80% কাম শেষ হয়েছে। 50 ফুট উচ্চতার যে ভেলাঘর নির্মাণের কাম 80% শেষ হয়েছে, আর হয়তো দুই এদিনের ভিতরে সম্পূর্ণ যান কার্য, সেই নির্মাণ কার্য সম্পূর্ণ হয়ে উঠব। আর এই ভেলাঘর থলীতে 5 দিনিয়া কার্যসূচীয়ে ভোগালী পরম্পরা রক্ষা করে বিভিন্ন কার্যসূচী আয়োজন করেছে। আর এনেদরে বর্তমান দীঘলৈ অঞ্চলের 5খন গাঁওয়ের যুবকে মিলি ভেরভেরী স্থিত মহামৃত্যুঞ্জয় আর্হি ভেলাঘর নির্মাণ করে উলিয়াছে। হুশ।